চক মই এইটোৱে কৈছো যে বিধানসভা নিৰ্বাচনত যি আছিলে তাৰ পিছত বিজেপিয়ে বহুত কাম কৰিলে। কেনেকুৱা তালাক আইন আনিলে, তালাক বন্ধ হ'ল, বাল্য বিবাহ বন্ধ হ'ল, ল'ৰা ছোৱালীয়ে বিনা পইচাত চাকৰি বাকৰি পালে, এতিয়া বহু বিবাহ বন্ধ হ'ব। গতিকে সংখ্যালঘুৰ অঞ্চলৰ ছোৱালী মহিলা আৰু নিবনুৱা যুৱকসকলে বিজেপিত এইবাৰ আকৃষ্ট হৈছে। গতিকে এইখিনি মানুহে আজি ভোট দিব বুলি মই আশা কৰিছোঁ, নিদিলেও 2032ত দিব। মই ইমানটোলৈকে ৰিচাৰ্চ কৰা নাই, মই ইমান গৱেষণা কৰি থকা নাই, খালি আমি ভাল কামবোৰ কৰি গৈছোঁ। তালাক আইন বন্ধ কৰিলোঁ, বহু বিবাহ বন্ধ কৰিলোঁ, বাচ্চাৰ বিয়া বন্ধ কৰিলোঁ, য'ত য'ত মথাউৰি নাই তাত মথাউৰি বনালোঁ, য'ত ৰাস্তা নাই তাত ৰাস্তা বনালোঁ। যি মানুহে আগতে অংগনবাদীৰ কাৰণেও 10 লাখ টকা ঘোচ দিব লাগিছিল, তাৰ বিনা পইচাত চাকৰি পালে। গতিকে আমি মই আগতে কৈছোঁ যে ভোট নালাগিলেও উন্নয়নটো কৰিমেই। গতিকে উন্নয়ন হৈ গ'ল আজি 3 বছৰ, আৰু বহুত উন্নয়ন হ'ব। কিন্তু এইটো কথা ঠিক যে সংখ্যালঘু অঞ্চলৰ মহিলা আৰু ছোৱালীবিলাকৰ দোৱা এইবাৰ আমাৰ লগত আছে। ভোট আছেনে নাই মইতো ক'ব নোৱাৰোঁ। চক আমাৰ চৰকাৰৰ দিনত সংখ্যালঘুসকলৰ প্ৰতিও কোনো অন্যায় হোৱা নাই, আমি সকলোৰে কাৰণে সমানে কাম কৰি আছোঁ। গতিকে তেওঁলোক যিমানে বিজেপি দলত আহে, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ উন্নয়নৰ প্ৰক্ৰিয়াটোত অংশ ল'ব পাৰিব, আৰু দূৰে দূৰে থাকিলে দূৰে দূৰে থাকিব লাগিব। সেইকাৰণে মই ভাবোঁ যে যদি কোনোবাই যোগদান কৰিছে এইটো ভাল কথা, আমিতো সকলোকে বিচাৰোঁ সবকা সাথ সবকা বিশ্বাস। আমিনুল ইছলামে হৰুৱাব পাৰে হৰুৱাব নোৱাৰিব পাৰে মই নাজানো, কিন্তু বৰ্তমান তেওঁলোকৰ তাততো নগাঁৱৰ পলিটিক্সটো এতিয়ালৈকে আমিনুল ইছলামেও কয় তেওঁ জিকিব, প্ৰদ্যুৎ বৰদলৈ কয় তেওঁ জিকিব। কিন্তু আপোনালোকে টিভিত পেপাৰত মানুহৰ লগত কথা পাতিলে দেখিব যে এইবাৰ নগাঁও আসনখন সুৰেশ বৰাই পাব, বিজেপিৰ পৰা জিকিব।